অসমৰ সৰ্বকালৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা 2029ত হ'ব দেশৰ প্ৰধানমন্ত্ৰী। এয়া জ্যোতিষীৰ দাবী। চাণক্য নীতি, চাণক্য চিন্তাধাৰা তেওঁ ধাৰাতে কাম কৰিব। এটা ডাইনামিক চিন্তা তেওঁ সেই যুগটো তেওঁ ডাইনামিক চিন্তাৰ অধিকাৰী হৈছে। বিজেপিত কেইটামান মিনিটৰ আগলৈকে কোন শাসনৰ গাড়ীত বহে, কাৰ গাড়ী যায়, কোনেও নিশ্চিতকৈ ক'ব নোৱাৰে। বিগত 8 দিনত 3 ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ নিৰ্বাচনক লৈ যি হিচাপ নিকাচ চলিল, সেয়া যেন তাৰেই প্ৰমাণ। পিছে হিমন্ত বিশ্ব শৰ্মাৰ 5 বছৰ পিছৰ ভাগ্য এতিয়াই নিৰূপণ কৰিবলৈ সক্ষম হোৱা বুলি দাবী তুলিলে তেজপুৰৰ এগৰাকী যুৱজ্যোতিষীয়ে। দিব্যজ্যোতি শইকীয়া নামৰ এইগৰাকী জ্যোতিষীৰ মতে 2029ত হিমন্ত বিশ্ব শৰ্মা দেশৰ প্ৰধানমন্ত্ৰীৰ আসনত বহাটো নিশ্চিত। জ্যোতিষীগৰাকীয়ে ভাগ্য গণনা কৰি দেখুৱালে কেনেকৈ প্ৰধানমন্ত্ৰী হ'ব ডক্টৰ শৰ্মা। 2029 চনৰ ঠিক মাৰ্চ ফেব্ৰুৱাৰী মাৰ্চৰ পৰা তেওঁক শুক্ৰ উচ্চ হৈ পেলাই ঠিক একেটা অৱস্থানতে বুথ যুক্ত হোৱাৰ কাৰণে তেওঁ যিটো জীয়া ভাগে পথ এৰিব, সেইখিনি সময়ত তেওঁ প্ৰধানমন্ত্ৰী দূৰত 100% সফলতা লাভ কৰি পেলাই দেশৰ সৰ্বোচ্চ পদত অধিষ্ঠিত হোৱাৰ যুগ তেওঁ আহি পৰিব। সেইটো মানে কি 100% সত্য শুদ্ধ বুলি ক'ব পাৰি। 2023ৰ বিশ্বকাপ ক্ৰিকেটত ভাৰত জিকিব বুলিও দৃঢ়তাৰে জ্যোতিষীয়ে দাবী কৰিছিল। জ্যোতিষীৰ বাণী সদায় যে ফলিয়াব তাৰ কোনো গেৰাণ্টি নাই। এইগৰাকী যুৱ জ্যোতিষীৰ বাণী ফলিয়াই নে নফলিয়াই সেয়াও সময়হে ক'ব। কিন্তু নিজৰ শ্ৰম আৰু প্ৰতিভাৰে ৰাষ্ট্ৰীয় ৰাজনীতিত যিদৰে স্বমহিমাৰে হিমন্ত বিশ্ব শৰ্মা উজলি উঠিছে, জ্যেষ্ঠতা, বাকপটুতা আৰু ৰাজনৈতিক চাতুৰ্যতাৰ ভিত্তিত 2029ত তেনে এক প্ৰত্যাশা হয়তো পূৰ্ণ হৈ উঠিবও পাৰে। ইয়াৰ বাবে ৰাজ্যবাসীয়ে কৰিব লাগিব অপেক্ষা। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট। অসমৰ সৰ্বকালৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা 2029ত হ'ব দেশৰ প্ৰধানমন্ত্ৰী। এয়া জ্যোতিষীৰ দাবী। চাণক্য নীতি, চাণক্য চিন্তাধাৰা তেওঁ ধাৰাতে কাম কৰিব। এটা ডাইনামিক চিন্তা তেওঁ সেই যুগটো তেওঁ ডাইনামিক চিন্তাৰ অধিকাৰী হৈছে। বিজেপিত কেইটামান মিনিটৰ আগলৈকে কোন শাসনৰ গাড়ীত বহে, কাৰ গাড়ী যায়, কোনেও নিশ্চিতকৈ ক'ব নোৱাৰে। বিগত 8 দিনত 3 ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ নিৰ্বাচনক লৈ যি হিচাপ নিকাচ চলিল, সেয়া যেন তাৰেই প্ৰমাণ। পিছে হিমন্ত বিশ্ব শৰ্মাৰ 5 বছৰ পিছৰ ভাগ্য এতিয়াই নিৰূপণ কৰিবলৈ সক্ষম হোৱা বুলি দাবী তুলিলে তেজপুৰৰ এগৰাকী যুৱজ্যোতিষীয়ে। দিব্যজ্যোতি শইকীয়া নামৰ এইগৰাকী জ্যোতিষীৰ মতে 2029ত হিমন্ত বিশ্ব শৰ্মা দেশৰ প্ৰধানমন্ত্ৰীৰ আসনত বহাটো নিশ্চিত। জ্যোতিষীগৰাকীয়ে ভাগ্য গণনা কৰি দেখুৱালে কেনেকৈ প্ৰধানমন্ত্ৰী হ'ব ডক্টৰ শৰ্মা। 2029 চনৰ ঠিক মাৰ্চ ফেব্ৰুৱাৰী মাৰ্চৰ পৰা তেওঁক শুক্ৰ উচ্চ হৈ পেলাই ঠিক একেটা অৱস্থানতে বুথ যুক্ত হোৱাৰ কাৰণে তেওঁ যিটো জীয়া ভাগে পথ এৰিব, সেইখিনি সময়ত তেওঁ প্ৰধানমন্ত্ৰী দূৰত 100% সফলতা লাভ কৰি পেলাই দেশৰ সৰ্বোচ্চ পদত অধিষ্ঠিত হোৱাৰ যুগ তেওঁ আহি পৰিব। সেইটো মানে কি 100% সত্য শুদ্ধ বুলি ক'ব পাৰি। 2023ৰ বিশ্বকাপ ক্ৰিকেটত ভাৰত জিকিব বুলিও দৃঢ়তাৰে জ্যোতিষীয়ে দাবী কৰিছিল। জ্যোতিষীৰ বাণী সদায় যে ফলিয়াব তাৰ কোনো গেৰাণ্টি নাই। এইগৰাকী যুৱ জ্যোতিষীৰ বাণী ফলিয়াই নে নফলিয়াই সেয়াও সময়হে ক'ব। কিন্তু নিজৰ শ্ৰম আৰু প্ৰতিভাৰে ৰাষ্ট্ৰীয় ৰাজনীতিত যিদৰে স্বমহিমাৰে হিমন্ত বিশ্ব শৰ্মা উজলি উঠিছে, জ্যেষ্ঠতা, বাকপটুতা আৰু ৰাজনৈতিক চাতুৰ্যতাৰ ভিত্তিত 2029ত তেনে এক প্ৰত্যাশা হয়তো পূৰ্ণ হৈ উঠিবও পাৰে। ইয়াৰ বাবে ৰাজ্যবাসীয়ে কৰিব লাগিব অপেক্ষা। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট।